হয়, মই বৰ্তমান উপস্থিত আছোঁ বহমপুৰৰ দত্ত বাগানত, যি বালিজুৰিৰ গাঁৱত অৱস্থিত দত্ত বাগান। এই দত্ত বাগানৰ বৰ্তমান যিসমূহ পাহাৰ আছে, পাহাৰৰ ওপৰৰ পৰা জাকে জাকে হাতী বৰ্তমান নামি অহা পৰিলক্ষিত হৈছে, আৰু আশে পাশে বহুতো গাঁও আছে, 10-15খন অধিক গাঁও আছে, আৰু হাতীসমূহ এনেকৈ শ শ হাতী এনেকৈ নামি আহিছে। দত্ত বাগানৰ কিনাৰৰ যিসমূহ পাহাৰ আছে, পাহাৰৰ ওপৰৰ পৰা বৰ্তমান নামি অহা পৰিলক্ষিত হৈছে। আৰু মোৰ লগত স্থানীয় লোক আছে, তেওঁলোকৰ পৰাও পোনপটীয়াকৈ জানিবলৈ বিচাৰিম কিমান দিনৰ পৰা হাতী নামি আহি আছে, আৰু কিমান দিনৰ পৰা এই জনাঞ্চলৰ মানুহ থকা, মানে ৰাইজ বসতি পূৰ্ণ অঞ্চলত কিমান দিনৰ পৰা তাণ্ডৱ চলাই আহিছে, তেওঁৰ পৰাও পোনপটীয়াকৈ জানিবলৈ বিচাৰিম। এইখন বালিজুৰি বাগান, আজিতো ক'বলগীয়া আজি 5 বছৰ ওপৰতে চবেই গম পায় হাতীৰ কেনেকুৱা আমাৰ এইটো জেগাত। দাবি এতিয়া যিটো হাতী আমাৰ দিয়ে ডিষ্টাৰ্ব, আজি কিমান ঘৰ কিমান ভাঙিও আমি ফৰেষ্টকো জনালোঁ, আহি দেখালোঁ ঘৰকেইটা, দেখাওঁতে ফৰেষ্ট আজিলৈকে ফৰ্ম চৰ্ম ফিল আপ কৰিলে, কিন্তু হাতী সাহাৰ্য কৰা নাই এতিয়ালৈকে। আমাৰতো ইয়াত 200 ওপৰত আছে, আমাৰ গাঁও আছে, গাঁও বুলি মানে আমাৰ যোনটো বালিজুৰি বাগানৰ ঘৰ 200 ওপৰত ঘৰ আছে। তথাপি এতিয়া ঘৰটো আজিলৈকে ধৰক ঘৰ আমাৰ বাগানতো অনিষ্ট কৰেও, তথাপিও আৰু বাগানতো এনেকুৱা হেৰি পথাৰতো গৈ কৰে, পথাৰতো আমাৰ খেতি বাতি গোটেই অনিষ্ট কৰিছেই। বৰ্তমান হাতীৰ জাকটো এনেকৈয়ে পাহাৰৰ পৰা নামি অহা পৰিলক্ষিত হৈছে, আমাৰ ফালে চুচামৰাও পৰিলক্ষিত হৈছে। বৰ্তমান টাইমতো দৰ্শকসকলে দেখি আছে কেনেকৈ শ শ হাতী নামি আহিছে পাহাৰৰ ওপৰৰ পৰা আৰু স্থানীয় লোকে কোৱা মতে বহুদিনৰ পৰা আজি 5 বছৰ ধৰি হাতীৰ উপদ্ৰৱ চলি আহিছে এই দত্ত বাগানৰ, এই বালিজুৰি অঞ্চলত দত্ত বাগানৰ যি পাহাৰৰ পৰা হাতীৰ জাক নামি আহে, আৰু বহুদিন ধৰি পেলাই উপদ্ৰৱ চলাই আছে এই বালিজুৰিৰ আশে পাশে থকা গাঁওসমূহত। এখন বালিজুৰি কাজিৰঙা, ইয়াত হাতীৰ উপদ্ৰৱ প্ৰত্যেক দিনাখন দেখা পোৱা যায়, এখনে বহুত হাতী আপোনাৰ 400 হাতী মানুহৰ ধানো বহুত অনিষ্ট কৰিছে। এই আপোনাৰ ফৰেষ্ট বিভাগ আহেনে? আহে, লুংচুঙৰ যি আমাৰ যিটো পৰে বন বিভাগ আহে, ফোন কৰিলে তেওঁলোকে আহে, কিন্তু মানুহ কম তেওঁলোকৰ, হয় আহে। আৰু আপোনাৰ হাতী মানে জনাঞ্চললৈ নামি যোৱা আপোনাৰ ৰোধ কৰিব পৰা নাই বহুত, মানে আপোনাৰ বহুত হাতী, অগণন হাতী, হয় সেইটো কাৰণে পৰা নাই। আৰু কিমানমান এইখন গাঁৱত মানুহ আছে বাৰু? মানুহ আছে আপোনাৰ, হ'ব কিমানমান গাঁও আছে, গাড়ী গাঁৱতো কেইবাখনো আছে ইয়াতে ধৰক, হয় গাঁও মিলি মানুহ বহুত হ'ব, মানুহ সংখ্যাটো 1,00,000 কাছাকাছি হ'ব, হ'লেও কম নহয় বেছি হ'লেও। মানে আপোনাৰ হাতী প্ৰত্যেক আজি কিমান বছৰৰ পৰা উপদ্ৰৱ চলাই আছে? আজি আমি ধৰক জনাৰ পৰা আজি 15 বছৰমান হ'ল, তেতিয়াৰ পৰা হাতী উপদ্ৰৱ বহুত বেছি আৰু, হয় এই শুনিছে চিঞৰি আছে এতিয়া, অকণমান টাইম ৰখিলে পাবই হাতী জাক, 300-400 হাতী নামি আহিব এতিয়া, এইফালে আপোনাৰ ৰাইজৰ ধান আছে, ধানৰ পথাৰত নামিব, ধান খাবগৈ। হয় হেৰি, ইয়াত হাতীৰ উপদ্ৰৱ কিমান বছৰৰ পৰা চলি আহিছে? আজি 37 বছৰ, 37 বছৰে হাতীৰ উপদ্ৰৱ। এতিয়া আপোনাৰ ধুমধাম ধান ভৰাই থকা দেখা পাইছোঁ, কিহৰ কাৰণে ভৰাইছে? হাতী আহি ৰাতি হাতীয়ে লৈ যাব বুলি এতিয়া ধুমাধুম ঘৰলৈ নিছোঁ আৰু। অঁ অঁ, হাতী বাবু নামি আহিলেই নেকি বাৰু? নামি আহিলে, ইয়াতে আমাৰ এই মাথাউৰি এটা আছে, মাথাউৰি আগত জমা হৈ আছে, হয় তাতে মানুহে চাবলৈ যোৱা মানুহে আঁতি ৰাখিছে, হয় অলপ পিছত মানুহ ঘৰা ঘৰি যাব ভাত খাবলৈ, তেতিয়া আৰু পাহৰি দিব আৰু। হয় হয়, এই ক'লৈকে যায়গৈ হাতীৰ জাকটো? এয়া এই চলচলি জলাহত খাই বৈ ৰাতিপুৱা আৰু ঘূৰি আহে আৰু। কোন পাহাৰলৈ উঠি যায়? এইটো বালিজুৰি পাহাৰ বুলিয়ে বালিজুৰি পাহাৰলৈ ন, দত্ত বাগান হৈ যায় নেকি? দত্ত বাগান হৈ উঠে, হয় ঠিক আছে।